ৰাণীত বৈনহস্তীৰ আক্ৰমণত নিহত হৈছে এজন নিহত লোকজনৰ নাম হৈছে প্ৰফুল্ল ৰাভা বেলগ্ৰেড বৈনহস্তীৰ আক্ৰমণত আহত হৈছিল লোকজন গুৱাহাটী মেডিকেল কলেজ হস্পিটেলত চিকিৎসাধীন অৱস্থাতে মৃত্যু হৈছে প্ৰফুল্ল ৰাভাৰ পথাৰত কাম কৰিবলৈ যাওঁতে লোকজনক আক্ৰমণ কৰিছিল বৈনহস্তীয়ে পুনৰ উল্লেখ কৰিছো প্ৰফুল্ল ৰাভা নামৰ এগৰাকী ব্যক্তিৰ মৃত্যু হৈছে বৈনহস্তীৰ আক্ৰমণত বেলগ্ৰেড বৈনহস্তীৰ আক্ৰমণত আহত হৈছিল লোকজন জি এম চিএইচত চিকিৎসাধীন অৱস্থাত আছিল আৰু মৃত্যু হৈছে প্ৰফুল্ল ৰাভাৰ পথাৰত কাম কৰিবলৈ যাওঁতে লোকজনক আক্ৰমণ কৰে বৈনহস্তীয়ে পুনৰ উল্লেখ কৰিছো এটা ব্ৰেকিং মুহূৰ্ত জনাইছো ৰাণীত বৈনহস্তীৰ আক্ৰমণত নিহত হ'বলগীয়া হৈছে এজন লোক নিহত লোকজনৰ নাম প্ৰফুল্ল ৰাভা বেলগুৰিত বৈনহস্তীৰ আক্ৰমণত আহত হ'বলগীয়া হৈছিল এই প্ৰফুল্ল ৰাভা নামৰ লোকজন জি এম চিএইচত চিকিৎসাধীন অৱস্থাত মৃত্যু হৈছে প্ৰফুল্ল ৰাভাৰ পথাৰলৈ কাম কৰিবলৈ গৈছিল আৰু তেতিয়াই বৈনহস্তীয়ে আক্ৰমণ কৰে এই লোকজনক আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।